কেতিয়াবা কেতিয়াবা আমাৰ জীৱনলৈ হাঁহি ফূৰ্তিৰ মাজতো অৰ্থাৎ বিপদ আহিব পাৰে। আৰু এই বিপদ আমাৰ হৈছিলনো কি আৰু আহিছিল কেনেকৈ সকলোখিনি আজি ভিডিঅ'টোত কম। ভিডিঅ'টো শেষলৈ চাব। ওলাই মেলি আমাৰ ৰেডি হৈ গ'লোঁ আৰু এফালে ইয়াৰ ছোৱালীৰো হৈ গ'ল ওলোৱা আৰু এতিয়া যাবলৈ ওলাইছোঁ। ঠাণ্ডা দিন বেছিকৈ ভিতৰত এতিয়া সোমাই থাকিবলৈও মন নাযায়, সেইকাৰণে ভিতৰত সোমাই সোমাই আমনি লাগি আছিলে। তাৰপিছত আহিলে আমাৰ আৰিছ আৰু ই হয় আমাৰ ভতিজা। ই কেকাৰ লগত আহিছিলে বেটিক থ'বলৈ আহোঁতে, সিও আহিলে। তাৰ লগতে অকণমান সেয়া ধেমালি চুপতি কৰিলে, দেখিছেনে সি চকু টিপিয়াইছে, কেনেকৈ কৰিছে সেই দেখিছেনে, দাঁত দেখুৱাইছে, সেইবিলাক কৈ আছে। আৰু আমাৰ বেটিয়ে কৈ আছে তাক কৰিবলৈ আৰু সেইবোৰ কৰি আছে। আমাৰ আৰিছ বেটা আৰু কেকা গুচি গ'ল আৰু আপোনালোকে এইফালে দেখিছে এতিয়া হাজবেণ্ডে কাম কৰি আছে। সেইটো কথা নহয়, তেওঁ কাম কৰা নাই, মই মানে নামাজ পঢ়ি আছিলোঁ কাৰণে তেখেতে আমলেটটো বনাই দিলে। হেল্ল' গাইজ, দেখিছেনে আপোনালোকে মই কি কৰাইছোঁ, মোৰ হাজবেণ্ডক মই কাম কৰাইছোঁ। এয়া এইফালে দেখিছে নহয় আমলেট বনাইছে আৰু এইফালে গৈ সেয়া আমলেট বনাই মেলি এই যেন হেৰিখন, সেইখনক কি বুলি কয় জানো, সেইখন গৈ মেলি ধুই আহিলে, সেইখনত ধুই আহিলে আৰু এতিয়া এইফালে হাত মুচি আছে। ছোৱালীৰ টোপনি লাগিছিলে গতিকে মই নামাজৰ পৰা চালামটো ফিৰাই মেলি ক'লোঁ যেন আপুনি কণীটো আমলেট কৰি মেলি তাইক ভাতটো দি দিয়ক, বাকী মই নামাজ পঢ়ি কৰি আছোঁ। তেওঁ কি কৰিলে, এইয়া বনাই মেলি ৰেডি কৰি দিলে আৰু এইফালে এতিয়া ভাতো বাঢ়ি দিছে। অলপ চুপতি ধেমালি কৰিলোঁ, এতিয়া হৈ গ'ল ৰাতি 10টামান বাজিবলৈ হ'ল। এতিয়া যাওঁ শুওঁ, ড্ৰেছটো চেঞ্জ কৰিলোঁ, মুখত ক্ৰীম চ্ৰীম লগাইলোঁ, এইফালে আঁঠুৱা তৰা হৈ গ'ল, এতিয়া গৈ শুব লাগে। আৰু ঠাণ্ডা দিন যিহেতু আহিছে, মুখত ক্ৰীম লগাই শোৱাটো বহুত জৰুৰী, গতিকে লগাইলোঁ। টিপছত লগালোঁ ভেচলিন, হাতৰ চাতে চবতে লগালোঁ বডি লোচন। ড্ৰেছ চেঞ্জ কৰি এতিয়া যাওঁ শুবলৈ। গুড নাইট, ৰাতিপুৱা লগ পাম দেই। ৰাতি ইমান ধুনীয়াকৈ আপোনালোকক গুড নাইট বুলি কৈ শুলোঁ, কিন্তু ৰাতিপুৱা আমাৰ বিপদহে। কেকা যে আহিছিলে আপোনালোকক মই কৈছিলোঁ, তেতিয়াতো সি ভাল ল'ৰা আছিলে। তাৰপাছত কি হ'ল, তাৰ বোলে ৰাতি 11টা বজাৰ পৰা হঠাৎ পেট বিষাব ধৰিলে আৰু এনেকুৱা পেট বিষাইছে, একেবাৰে কণ্টিনিউ বিষাই আছে, ৰখা নাই। তাৰপিছত সি সহ্য কৰিব নোৱাৰি অলপ দেৰি ঘৰত থাকিলে, বৌ যিহেতু ঘৰত নাই আৰু সি ঘৰত অকলে থকাৰ কাৰণে ৰাতি মুছলৈ আহি গ'ল 3টা বজাত। তাৰপিছত 3টা বজাত আহি মোক চিঞৰিছে, তাৰপিছত মই দৰ্জাখন খুলিছোঁ, খোলাত সি কৈছে যে মোৰ পেটৰ বিষ হৈছে, এনেকুৱা তেনেকুৱা, মোৰ বিষটো ভালেই নাই হোৱা। আৰু পেটৰ বিষ মোৰ কাৰণে এটা বহুত ডাঙৰ বেমাৰ মই ভাবোঁ, আৰু আপোনালোকো ভাবিব দেই পেটৰ বিষটো ডাঙৰ বুলি। এতিয়া তাক এয়া লৈ আহিলোঁ মেডিকেল লৈ ৰাতিপুৱা হোৱাৰ লগালগে। আৰু পেটৰ বিষ মোৰ আগৰ ছাবস্ক্ৰাইবাৰবোৰে জানে মোৰ পেটৰ বিষ কিয় মই ইমান ভয় খাওঁ। আৰু পেটৰ বিষত এবাৰ ধৰি 3বাৰ হৈছে মই পোৱা পেটৰ বিষ। মোৰ যিহেতু হাজবেণ্ডৰ লগতো এনেকুৱা এটা ঘটনা হৈ গৈছে, পেটৰ বিষ হওঁতে যেতিয়া ডক্টৰৰ ওচৰলৈ গৈছোঁ ধৰা পৰিছে কিডনী ষ্ট'ন, আৰু বহুত বেছি বিষো হয় সেইবিলাকত ধৰক। সেইকাৰণে এইবিলাক হ'লে মানে পেটৰ বিষ বুলি ক'লে আপোনালোকে লগালগ ডক্টৰৰ ওচৰত যাব। আৰু মই যে মোবাইলটো ছাইলেণ্ট কৰি থৈছিলোঁ নহয় ৰাতি,
সি মোক ইমান ফোন মাৰিছে মই গম নাপাওঁ আপোনালোকে সেইটো এটা ভুল নকৰিব যে মোবাইলটো চাইলেণ্ট কৰি কেতিয়াও নথব এতিয়া তাক ডক্টৰক দেখুওৱা হৈ গ'ল ইনজেকশ্যন দিছে ভয় খাবলগীয়া একো কথা নাই তাৰ একোৱেই হোৱা নাই পেটত অকণমান ইনফেকশ্যন হৈছে বুলি ক'লে ইনফেকশ্যন হোৱাৰহে দৰৱ দিলে ইনজেকশ্যন দিছে আৰু যদি দুদিন দৰৱ খাই মেলি ভাল নাপায় তেনেহ'লে তাক আল্ট্ৰাচাউণ্ড এখন কৰিবলৈ দিছে তেনেকুৱা বিশেষ একো নাই বহুত বেছি ভয় খাইছিলোঁ মই তাৰ পেটৰ বিষ হৈ আছিলে সেইকাৰণে মই ঘৰৰ পৰা একো খোৱা এটা অনা নাছিলোঁ আৰু এতিয়া হোটেলত সোমাই মেলি ডক্টৰে যিহেতু ক'লে একো নাই ভয় খাবলগীয়া আল্ট্ৰাচাউণ্ড কৰিব নালাগে তো সেইকাৰণে এতিয়া হোটেলত সোমাই অকণমান কিবা এটা খুৱাই দিছোঁ নহ'লে খালী পেটত ইমান দেৰি থাকিব এটা বাজিবলৈ হৈ গ'ল তাৰপিছত আমি গোটেইকেইটাই অকণমান খাই ল'লোঁ তাৰপিছত আজি দেখিতো বুধবাৰ হয় গোটেই বজাৰখন ভিৰ আৰু বুধবাৰ শিমলুগুৰিত বহুত ডাঙৰ বজাৰ বহে বুধবাৰৰ দিনাখন আৰু পাৰ্কিং কৰিবলৈও জেগা নাথাকে গাড়ী পাৰ্কিংখনো আমাৰ বহুত দূৰত কৰা আছে তাৰপিছত আহিলোঁ তাৰপৰা খাই বৈ ওলাই আহি পেলাই চেণ্ডেল এযোৰ খুব লাগতিয়াল হৈছিলে চালোঁ চেণ্ডেলবোৰ যে পচন্দেই নালাগে ঘৰত গৈ মেলি অধিক মাছত বগলী কণা বুলি কয় নহয় সেয়া হৈছে মোৰ লগত তাৰপিছত ল'লোঁ আৰু এযোৰ তাৰপিছত ওলাই আহিলোঁ দোকানৰ পৰা ওলাই আহি এয়া দেখিছে ন গোটেই বজাৰখন কেনেকুৱা ভিৰ মাজলৈতো আপোনালোকক মই দেখুৱাই নাই কাৰণ এইফালে যোৱা নাই বেমাৰী লৈ যিহেতু ঘূৰি থাকিবলৈ মন নাযায় সেইকাৰণে কেকা গৈছে গাড়ীখন আনিবৰ কাৰণে আমাৰ যোনটো কেকাটো গৈছে হোটেলত দেখিছিলে সি গৈছে গাড়ীখন আনিবলৈ আৰু এইফালে চবচোন ফুলখিনি দেখিতো আনিবলৈ মন গৈছে কিন্তু মোৰ একো ল'বলৈ মন যোৱা নাই কাৰণ মনটো বেয়া হৈছে ন ৰাতিপুৱাৰ পৰা সেইটো কাৰণে নল'লোঁ আৰু একো ল'লোঁ দুটামান কিবাকিবি ল'লোঁ এতিয়া গাড়ীখন লৈ আছে আমি ইয়াতে উঠিবলৈ ৰখি আছোঁ বজাৰখন আপোনালোকক এক ঝলক দেখাই দিছোঁ আৰু আজিৰ ভিডিঅ'টো ইয়াৰ পৰাই সামৰণি মাৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব ফেচবুকত চালে ফ'ল' কৰিব